তোক যিমানখিনি কিউট দেখে তাতকে আমাৰ গাহৰিটো হাগিলে চাগে বেছিকে কিউট দেখা পায়। হেল্ল' গাইজ, নমস্কাৰ বন্ধুসকল, কি খবৰ? পুনৰ স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লে। আৰু আপোনালোকে চাই আছে ওদালগুৰি ৰস্তাৰ বয়। বন্ধুসকল, এই ভিডিঅ'টো মই কেৱল এণ্টাৰটেইনমেণ্ট পাৰপজৰ বাবে বনোৱা হৈছে, তো ভিডিঅ'টো কোনেও চিৰিয়াছলি গাত পাতি নল'বা। কি ভিডিঅ' বনাইছা এইবিলাক এনেকে হেলমেট পিন্ধি? লাংটা হৈ দেখাই দি না বাল। বন্ধুসকল, এই গৰুটোক দেখা পাইছা না? গৰুটো ইয়াৰ এক্সপ্ৰেশ্যন চা না তাৰ। অলপমান লিপচিং কৰিব, অলপমান এক্সপ্ৰেশ্যন চা। এই এনেকৈ ফলোৱাৰ্ছ লৈ আহিছে, লাইক লৈ আহিছে। আৰু আমাক চা, আমাৰ তাৰ ফলোৱাৰ্ছ চা আৰু আমাৰ ফলোৱাৰ্ছ চা। যাও যাকে ফলো কৰ দৌ। হা কি কলি? উজনি ৰেলখন তোৰ বুকুত চলি আছে? তোৰ সেইখন বুকু নে তোৰ ৰেলৰ চিৰি? তোক যিমানখিনি কিউট দেখে তাতকে আমাৰ গাহৰিটো হাগিলে চাগে বেছিকে কিউট দেখা পায়। চ' হে গাইজ, ভিডিঅ'টো আজিলৈ ইমানখিনি আছিল। তো যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিবা, কমেণ্ট কৰিবা, আৰু যিবিলাকে মোৰ চেনেলটো নতুনকৈ চাই আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা। আৰু ডেছক্ৰিপশ্যনত মোৰ ইনষ্টাগ্ৰামৰ লিংকটো দিয়া আছে, তো তাত গৈ ফ'ল'টো কৰি দিবা। আজিলৈ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ। অন্য এটা ভিডিঅ'ত লগ পাম। তো আজিলৈ বাই বাই।